একো আরম্ভ করা নাই হেমন্ত বিশ্ব ভাল বন্ধু রকি বলছেন অসমে জানে পনেরো বছর মন্ত্রী আছে কারণ একো করা নাই সংখ্যালঘুর কারণে একো করা নাই বিশেষভাবে পনেরো বছর যে কেবিট মন্ত্রী আসে কার্যকাল বিটি যান দুই হাজার বারো চন আর দুই হাজার আৰু দুহেজাৰ আঠ চনত ওদালগুৰি দৰং ওদালগুৰি যিটো কাণ্ড হ'ল ৰকিবুল হুছেইন কেবিনেট মন্ত্ৰী থাকোঁতে এটা শব্দও তেখেতে সেই সংখ্যালঘু নিধনযজ্ঞ বা সংখ্যালঘু জনতাৰ ঘৰবাৰী যেতিয়া ধাও ধাউকৈ জ্বলি আছিল এটা শব্দও তেখেতে কোৱা নাই এই মানুহবিলাকৰ পক্ষত তেখেতে থিয় হোৱা নাই এই কথা বতৰাবিলাক ধুবুৰীৰ মানুহে চৰ্চা কৰি আছে যে এইজন কোনো কামৰ মানুহ নহয় পোন্ধৰ বছৰ শক্তিশালীভাৱে কেবিনেট মন্ত্ৰী থকাৰ পিছতো চাৰি লাখ মানুহৰ কোকৰাঝাৰত ঘৰবাৰী বি টি এৰী কোকৰাঝাৰ মিনচ ধুবুৰীৰ আশে পাশে থকা সেই এলেকাবিলাকে ধুবুৰী লোকসভা এৰিয়াৰ ভিতৰতো পৰে কিছুমান এৰিয়া তাতে ধাউ ধাউকৈ যেতিয়া আগুন জ্বলে ৰকিবুল হুছেইন কোনো এটা শব্দ কোৱা নাই কোনো এটা কাম কৰা নাই এইসকলৰ পক্ষত থিয় হোৱা নাই এইজন যে সংখ্যালঘুৰ কোনো কামত নাহে এই কথাটো ধুবুৰীৰ জনতাই ভালদৰে বুজি পায় আৰু অতি হেমন্ত বিশ্বৰ ঘনি ঘনিষ্ঠ ব্যক্তি ৰকিবুল হুছেইন এই কথাটো জনগণে জানে গতিকে এই দুটা কথাত মই ভাবোঁ ৰকিবুল হুছেইন ন ৱেয়াৰ হৈছে এখেতে এতিয়া আপোনালোকে দেখিছে যোৱাকালি ইফতাৰ পাৰ্টি দিব লাগে ধুবুৰীত তেখেতে হেৰি কৰি আছে নগ তো এই এই চব কাৰোবাৰ গতিকে একো ফেক্টৰ নহয় ৰখিবলৈছেনে নহয় জাবে দালিও নহয় তাতে আজমল চাব যোৱাবাৰ যিমান ভোটৰ ব্যৱধানত জিকিছিল এইবাৰ তাতকৈ আৰু বেছি ভোটৰ ব্যৱধানত তেখেত জিকিব ইঞ্চলা হেমন্ত বিশ্ব ডাঙৰীয়াৰ ভাল বন্ধু ৰখিবলৈচোন গোটেই অসমে জানে পোন্ধৰ বছৰ তেখেতে কেবিনেট মন্ত্ৰী আছিল তেখেতে ধুবুৰীৰ কাৰণে একো কৰা নাই গোটেই অসমৰ কাৰণে একো কৰা নাই সংখ্যালঘুৰ কাৰণে একো কৰা নাই বিশেষভাৱে তেখেত পোন্ধৰ বছৰ যি কেবিনেট মন্ত্ৰী আছিল সেই কাৰ্যকালত বি টি এ ডিত যিটো কাণ্ড হ'ল দুহেজাৰ বাৰ চন আৰু দুহেজাৰ চৈধ্য চন আৰু দুহেজাৰ আঠ চনত ওদালগুৰি দৰং ওদালগুৰি যিটো কাণ্ড হ'ল ৰকিবুল হুছেইন কেবিনেট মন্ত্ৰী থাকোঁতে এটা শব্দও তেখেতে সেই সংখ্যালঘু নিধনযজ্ঞ বা সংখ্যালঘু জনতাৰ ঘৰবাৰী যেতিয়া ধাও ধাউকৈ জ্বলি আছিল এটা শব্দ তেখেতে কোৱা নাই এই মানুহবিলাকৰ পক্ষত তেখেতে থিয় হোৱা নাই এই কথা বতৰাবিলাক ধুবুৰীৰ মানুহে চৰ্চা কৰি আছে যে এইজন কোনো কামৰ মানুহ নহয় পোন্ধৰ বছৰ শক্তিশালীভাৱে কেবিনেট মন্ত্ৰী থকাৰ পিছতো চাৰি লাখ মানুহৰ কোকৰাঝাৰত ঘৰবাৰী বি টি এ ডি কোকৰাঝাৰ মিনছ ধুবুৰীৰ আশে পাশে থকা সেই এলেকাবিলাকে ধুবুৰী লোকসভা এৰিয়াৰ ভিতৰতো পৰে কিছুমান এৰিয়া তাতে ধাউ ধাউকৈ যেতিয়া আগুন জ্বলে ৰকিবুল হুছেইন কোনো এটা শব্দ কোৱা নাই কোনো এটা কাম কৰা নাই এইসকলৰ পক্ষত থিয় হোৱা নাই এইজন যে সংখ্যালঘুৰ কোনো কামত নাহে এই কথাটো ধুবুৰীৰ জনতাই ভালদৰে বুজি পায় আৰু অতি হেমন্ত বিশ্বৰ ঘনি ঘনিষ্ঠ ব্যক্তি ৰকিবুল হুছেইন এই কথাটো জনগণে জানে গতিকে এই দুটা কথাত মই ভাবোঁ ৰকিবুল হুছেইন ন ৱেয়াৰ হৈছে এখেতে এতিয়া আপোনালোকে দেখিছে যোৱাকালি ইফতাৰ পাৰ্টি দিব লাগে ধুবুৰীত তেখেতে হেৰি কৰি আছে নগ তো এই এই চব কাৰোবাৰ গতিকে একো ফেক্টৰ নহয় ৰকিবলোজেনো নহয় জাবে দালিও নহয় তাতে আজমল চাব যোৱাবাৰ যিমান ভোটৰ ব্যৱধানত জিকিছিল এইবাৰ তাতকৈ আৰু বেছি ভোটৰ ব্যৱধানত তেখেতে জিকিব ইনশাল্লা